পকা ধানৰ মাজে মাজে সৰু সৰু আলি ঐ সৰু সৰু আলি। আজি পথাৰলৈ আহিছো, আঘোণৰ পথাৰ, আৰু আঘোণৰ পথাৰৰ লগত আজি চিনাকি হ'ম আঘোণৰ পথাৰ। উজনি অসমত আঘোণৰ পথাৰত কি হয় সেই কথা পাতিম, আৰু সমান্তৰালভাৱে ছাত্ৰ ছাত্ৰীসকলৰ কথা পাতিম যে ইয়াত কিছুমান হিচাপ থাকে, ডাঙৰিৰ হিচাপ থাকে, বা ইয়াত ব্যৱহাৰ কৰা যিবিলাক সা সঁজুলি সেইবিলাক কি হয় সেইবিলাক বিষয়ে কথা পাতিম, আৰু সমান্তৰালভাৱে অকণমান ধান দাম এইখন পথাৰতে। শাওণ মাহত মই এখন পথাৰলৈ আহিছিলোঁ, হাল বাইছিলোঁ, ভূঁই ৰুই থৈ গৈছিলোঁ, আৰু আজি ডাঙৰি কঢ়িয়াবলৈ আহিছোঁ। আৰু ডাঙৰি কঢ়িয়াবলৈ অহাৰ লগে লগে ভাবিলোঁ যে মই তোমালোকক কিবা দি যাব লাগিব, বা বন্ধুসকলক উজনিৰ পথাৰখনৰ ৰস অকণমান, উজনিৰ পথাৰখনৰ গোন্ধ অকণমান দিব লাগিব। সেইকাৰণে মই আজি আকৌ লৈ আহিলোঁ এটা ইতিবাচক কথাৰে, আকৌ সোমাই যাবলৈ বিচাৰিছো আঘোণৰ সেই পহুচুঙি লুণপুৰীয়া পথাৰত। পহুচুঙি লুণপুৰীয়া পথাৰত কিনাৰত এখন ছটাই, ছটাইৰ পাৰত আৰু খুব সুন্দৰকৈ কলা বগা ধুনীয়া জহা বৰা সকলোবিলাক আছে, আৰু সোণগুটিবিলাক ইমান ধুনীয়াকৈ আছে। এই সোণগুটিয়ে হৈছে আমাৰ জীৱন, আৰু কৃষি প্ৰধান এইখন যিহেতু অসম, আৰু কৃষি প্ৰধান অসমত এয়া বোলা আমি আগবাঢ়ি যাওঁ। আৰু এই যে টেঙা, ৰবাব টেঙা লৈ আহিছো। আচলতে আঘোণৰ পথাৰত যদি ৰবাব টেঙাৰ জুতি পোৱা নাযায়, সেই আঘোণৰ পথাৰৰ কোনো আচলতে তাৰ যিটো আমেজ, সেই আমেজটোৱে পোৱা নাযাব। এতিয়া লৈ আহিছো বি জলকীয়া কলপাত লৈ আহিছো, খুব ধুনীয়াকৈ টেঙা খাম। আহক মানে ভাব কথাবিলাক কয়, আচলতে কামবিলাক কৰিব জানে বা নেজানে, সেইকাৰণে প্ৰতিটো কামৰ লগতেই মোৰ এটা সম্পৰ্ক আছে, আৰু মই এটা অসমীয়া ল'ৰা, মোৰ আমাৰ এবাৰ এইফালে এনেকুৱা অৱস্থা, এয়া বোকা, পানী শুকুৱাই নাই পথাৰত, এইটো এবাৰো এনেকুৱা ধৰণৰ খোৱা নাই, কোনোবাৰো খোৱা নাই এনেকুৱা ধৰণৰ, কিন্তু এইবাৰ বতৰে এনেকুৱা ধৰণৰ কৰিছে, ভালকৈ ধানখিনি দোৱা নহয়। এইখন হ'ল ধান কটাৰ মূল সঁজুলি, এইখন আমাৰ এইফালে এইখনক কয় কাঁচি, এইখনক কয় কাঁচি, আৰু মুঠিটো এনেকুৱা হ'ব লাগে যে নিজৰ হাতৰ মুঠিৰে তাক সম্পূৰ্ণকৈ ধৰিব পৰাকৈ মুঠিটো কাটিব লাগে। ধান দাব লাগিব,
নহলে এনেকুৱা হব ওই ধানে দায়ে গলাই বনিতি পিছলৈ নাচালা এ বনিতি পিছলৈ নাচালা এ বনিতি এৰিলা মৰমৰ থুক মই আঘোণৰ পথাৰত ৰহব টেঙা নেখা তাৰ কোনো পথাৰৰ যিটো সোৱাদ সেই সোৱাদটো নাই আৰু ভাগৰ বিলাক পাহৰি যোৱা হয় টেঙা যেতিয়া কাটি পেলাই খোৱা হয় একেলগে বহি ভাগৰ বিলাক পাহৰি যোৱা হয় যিহেতু কৃষিৰ ওপৰত ভিত্তি কৰা এটা উৎসৱ সেইকাৰণে বিহুত কৃষিৰ যিকোনো শব্দ বিহুত খুব সোনকালে সোমাই যায় আৰু এই কৃষি উৎসৱটোৱেই বিহু উৎসৱ আৰু সেইকাৰণে সেয়ে কৈ আছে আজি আঘোণৰ পথাৰত সোণালী ধাননি জানৈ জান আমাৰ খুৰীদেউ লক্ষ্মী দাৱনী জানৈ জান এয়াই আৰু তেওঁ কাটি আছে খাই নৰব অকণমান মই এতিয়া এটা বাদ্য বনাম বাদ্য এইটো বাদ্য এইটো পেপা পেপা ৰ'বা ইয়াতে ভাঙিব লাগিব এডোখৰত ভাঙি ইয়াত অলপ এনেকে এনেকে মোহাৰি দিব লাগিব এইটো আমি খুচি দিলো ইয়াত ইয়াতে আমি এতিয়া মন্ত্ৰতে মাতিব লাগিব শুকুলা মুকুলা বাঁহ নৰাৰ পেপা বাজিলে বাজিবি নেবাজিলে ভাঙি চিঙি দলিয়াই পেলাম ফু সেইটো মন্ত্ৰ মাতিব লাগিব আৰু সেইটো মাতিলে সেইটো বাজিব বাজিলেনে সেই মন্ত্ৰটো মাতিব লাগিব আচলতে আৰু অকণ চুটি কৰি দিলে অকণ মাত ভাল হ'ব যেন লাগিছে পেলাই পথাৰত এইবিলাক ধেমালি কৰি থাকে মাকহঁতে এনেকুৱাবিলাক বনাই দিয়ে আৰু সেইবিলাক লৈ ধেমালি কৰি থাকে পথাৰত উমলিবলৈ ব্যৱস্থা আছে লেচেৰিৰ পুতলাৰ ব্যৱস্থা আছে এতিয়া লেচ চাকি হোৱাটো জানো ষাঠি হাজাৰো জানো যেতিয়া মই অকণ ডাঙৰ নৰাটো লাগিব আৰু এটা খেলা বস্তু এই নৰাৰ পৰা বনোৱা হয় আমাৰ শিশুসকলৰ কাৰণে মাকহঁতে বনাই দিয়ে নহয় আমনি কৰি ধান গাই থাকোঁতে সেইটো হ'ল ছাতি এইটো টানিব লাগিব টানিছো নহয় এই টানিলে মানে ই মেল খাই যাব এই মেল খাই গ'ল এইটো মেল খাই গ'ল দেখিলা নহয় এতিয়া মই ধুনীয়াকে দেখাই দিম দেই এইটো ছাতি হৈ গ'ল এইবিলাককে দি ল'ৰা ছোৱালীবিলাকক মাকহঁতে লৈ আহে পথাৰলৈ আৰু এইবিলাক দি পেলাই এইটো ফল্ডিং ছাতি এইটো ফল্ডিং ছাতি জপাব পাৰি এইটো জপালো এইটো মেলিলো এইটো জপালো এইটো এইবিলাকে খেল হৈ থাকে এইবিলাক হ'ল সৰুকালত আমি পথাৰত খেলা কিছুমান খেল বা নৰাৰ ছাতি নৰাৰ পেপা এইবিলাক এই জেৰুৱা খুটিত কাপোৰ মেলি বিচনা চাদৰ এখন লৈ আহে তাতে কেঁচুৱা শুৱাই থয় আৰু মাকে ধান নাই থাকে এইবিলাকে হ'ল আঘোণৰ পথাৰৰ আমেজ আঘোণৰ পথাৰৰ সোৱাদ এইবিলাক হ'ল নষ্টালজিক এতিয়া নষ্টালজিয়া হৈ গৈছে বহুত মানুহে এতিয়া লাহেকৈ বাহিৰৰ পৰা মানুহ আমদানি কৰে ধান কাটিবলৈ নিজে পথাৰলৈ নাহে এই যে পথাৰলৈ আহি পথাৰত যিটো সোৱাদ পোৱা যায় পথাৰৰ যিটো ৰস পোৱা যায় আজি ৰবাব টেঙা খাম ইয়াত বহি ইয়াত মই পেঁপা বজালোঁ
ইয়াত ছাতি ললো, এই সোৱাদবিলাক, এই সোৱাদবিলাক কিন্তু টকা পইচাৰে কিনিবলৈ নাপায়, এই সুখবিলাক টকা পইচাৰে কিনিবলৈ নাপায়। হয় আমি বহুত মানুহ আমি ক'ৰ পৰা আমদানি কৰি আনি পথাৰখনত আমি ধান দাই একেদিনাই শেষ কৰিব পাৰোঁ, কিন্তু এই যিটো মানসিক সুখ, এই মানসিক খাদ্যখিনি কিন্তু ইয়াত পোৱা যায় এনেকৈ যেতিয়া নিজেই কাম কৰিম, নিজেই কৰা খেতিডৰা নিজে যেতিয়া ধান দাম, তাতে আমি এই গোটেই কথাখিনি পাম। ওই সোণালী ধাননি জানৈ জান, ওই লক্ষ্মী ধাননি জানৈ জান, এইবিলাকে লক্ষ্মী ধাননি। এই এই পথাৰত এই পথাৰ এইফালে মুখখন এইফালে কওক, নাই দেখা যায় আপোনাক, কোনো নাই দেখা কোনো। এই হেৰি ৰবাব টেঙা খোৱাৰ যিটো আমেজ, একেলগে বহি আপুনি অকলে কিন্তু ৰবাব টেঙা এটা কাটি খাব নোৱাৰে, কিন্তু পথাৰত ইয়াত যিটো সোৱাদ, ইয়াৰ মাদকতা বেলেগ, সম্পূৰ্ণ বেলেগ। আৰু আৰু ইয়াত কি হৈছে না, বি জলকীয়া খাই দিম নহয়, হেৰি যে পুৰিব, ক'ত দুটা পুৰিব, অ দুটা বেলেগ পুৰে, নাকে কাৰণে পানী ওলাই গৈছে। আচলতে আগতে স্কুলৰ পৰা অহাৰ পিছত আঘোণ মাহত আমাৰ বিশেষ এটা কাম আছিলে, স্কুলৰ বেগটো দলিয়াওঁ, কাণে নাকে যেনে তেনে আমি ঠাণ্ডা ভাত কেইটা ভৰাওঁ, পথাৰলৈ দৌৰো লেচেৰি বুটলিবলৈ। এই লেচেৰি বোলা শব্দটো যে আছে, এই লেচেৰি কি? আচলতে দাৱনীয়ে ধান দাই যোৱাৰ পাছত যিবিলাক ধানৰ থোক থাকি যায়, আমি এতিয়া ইয়াৰ লেচেৰি বুটলি আছো, এইটোহত থোক থাকি গৈছে, মই এই এইটোহত লেচেৰি। লেচেৰি বুটলি কি কৰা হয়, এই লেচেৰিবিলাকৰ ধানবিলাক বিক্ৰী কৰোঁ মাঘৰ বিহুৰ আগে আগে, আৰু বিক্ৰী কৰাৰ পিছত তাৰপিছত কি হয়, সেই ধানেৰে সেই বিক্ৰী কৰা পইচাৰে মাঘৰ বিহুত কাপোৰ কিনা হয়। এইটো এইবিলাক হ'ল নষ্টালজিক কিছুমান কথা। মাৰ্বল গুটি কিছুমানে মাৰ্বল গুটি কিনো, আমি মানে আচলতে এইটো আমাৰ একদম নিজৰ পইচা, আৰু একদম যেন বিৰাট ডাঙৰ কাম এটা কৰিলো, নিজেই ইনকম কৰিলো। এই লেচেৰি, এই যে লেচেৰি লেচেৰি শব্দটো ব্যৱহাৰ হয়, এয়া ধানৰ খেতিৰ পৰা যোৱা এটা শব্দ, কৃষিৰ পৰা যোৱা এটা শব্দ। ধানত দাৱনীয়ে যেতিয়া দাই যায়, দাই যোৱাৰ পিছত যিবিলাক ধূপ ছিগি পৰি যায় বা অজানিতে থাকি যায়, এই যে কয়, এ ধানে দায়ে গলাই নাচনী পিছলৈ নাচালা, এ নাচনী পিছলৈ নাচালা, এ নাচনী এৰিলা মৰমৰ থোক। আমি যে কওঁ লেচেৰি বুটলা লেচেৰি বুটলা, ঔৰ এঠোক তোৰ এঠোক, আৰু এই ধানবোৰ কি হয়, এই ধানবোৰ মানে জহা বৰা গোটেইবোৰ মিক্স হৈ যায়, মিহলি হৈ যায়, আৰু তাৰপিছত যিকেইটা পইচা পাওঁ,
পয়সা কিটা আমি ইমান হজতনে রাখিবলে চেষ্টা করো, কেতিয়াবা ইমান হজতনে রাখো যে কেতিয়াবা নিজেই পাহরি যাও পয়সাটা কত। আর পয়সা কিটা প্রথমে চাও, বিক্রি করার পিছত ইয়ারপা কি কিনিম তার সপন দেখো, হেরালে কান্দু, মানে এটা সাংঘাতিক একটা ইয়ার লগত আবেগ আবেগ জড়িত হয়ে থাকে। মানে লেচারি বুটলি আছো লগত, মানে পাই আছো জলাত থুক আর এইবিলাক। আর আর একটা হয়েছিল আগতে কি হয়েছিল, লেচারি খুব ধুনিয়া করে বেনি গাঁথি পেলায় এই গৃহস্থের ঘরের চড়া ঘর বড় ধুনিয়া করে ওলমাই থ, সেটু একটা বহুত জায়গায় এতিয়াও লাগে ধানের লেচারি থুকর ধুনিয়া ধুনিয়া কলা কলার বিভিন্ন বস্তু তৈয়ার করার একটা ব্যবস্থা আছে। যা গোয়াল হ্যাং আমার যা বনায় তাত লেচারিও আজিকালি সুমায় পড়ছে, কিন্তু এয়া লেচারি লেচারি ওরপরা তোরপরা বুটলি সংগ্রহ করা ধানের থুকটে হয়েছে লেচারি। কটা মুঠি আছে, এখন হাতত তিনটা মুঠি আছে, এখন হাতত তিনটা মুঠি আছে, এই তিনটা মুঠি মিলাই ছটা মুঠিক একেলগে কোয়া হয় এথর। এটা আমি ডাঙরি বান্ধিছো, ইয়াত আগতে দুথর দিয়া আছে, মই এটা তিন থর হল। এটা চারি থর, আমি পাঁচ থরিয়া ডাঙরি বান্ধিম। পাঁচ থরিয়া ডাঙরি হল, এটু এটু পাঁচ থরিয়া ডাঙরি, পাঁচ থরিয়া ডাঙরি মানে ইয়াত ত্রিশটা মুঠি আছে, ইয়াত ত্রিশটা মুঠি আছে। বিড়িয়া খুচিবর কারণে সুবিধা হয়। এতিয়া এডাল হল কুমলিয়া বাঁহর টঙাল, এই কুমলিয়া বাঁহর টঙাল এডাল, আর কুমলিয়া বাঁহর টঙালে এটু ডাঙরিটো বন্ধা হয়েছে। এইটুক কয় ডাঙরি। অসমৰ বিভিন্ন জায়গাত গুড়ি চপাই ধান কটা হয়, কিন্তু আমার উজনি অসমত গুড়ি চপাই ধান নাকাটে। আমার উজনি অসমত নরা এইখিনি যে আছে এইখিনি গরুর কারণে নরা হিসাবে ব্যবহার করা হব, বা ঘর আদি চাবর কারণে ছাল আদি করবর কারণে এই পিছর অংশটো ইয়াক ব্যবহার করা হয়। সেকারণে কেতিয়াবা কুইজৰ এটা প্রশ্ন আহে যে কোনবিধ ঘাঁহর আগটো কাটি দিয়ার লগেলগে নাম বদলি হয়ে যায়। আমি কুইজৰ সেই প্রশ্নটোর উত্তর হল ধান গছ, ধান গছর আগ যেতিয়া কাটি দিয়া হয় তার পিছর অংশর নামটো বদলি হয়ে যায়, সি নরালে রূপান্তরিত হয়। যে নহক আমি ডাঙরি বান্ধিলো পাঁচ থরিয়া ডাঙরি, এটুক ডাঙরি বার বিদায় লো আসলে বিদায় লো সমান্তরালভাবে আপনার উপর বিদায় লোক বিচার। কেনে লাগিলে ভিডিওটো, এই আঘুণর এই ভিডিওটো চাই মোরে নিশ্চয় কমেন্ট করব, কারোবার যদি অতীতলে মনত পড়ছে সেই কথাখারও কব, আর পি এন বি চাব, সাবস্ক্রাইব করব, লাইক করব, আর এটা মোক ইতিবাচক কাম করবলে আকৌ সুবিধা দিব। বলক এতিয়া আমি আঘুণর এই পথারর পৰা ভঁড়াললৈ যাওঁ।
যিখন পথাৰত শাওন মাহত মই আহিছিলোঁ সেইখন পথাৰৰ পৰাই আজি আঘোণ মাহত পুনৰ আপোনালোকক লৈ আহিলোঁ আৰু মোক সহায় কৰিলে মোৰ ভাইটি ডিৱাই 365ৰ বিপিন হাজৰিকা পুনৰবাৰ কৈছোঁ দদাইদেৱে মোক সহায় কৰিলে এই গোটেই ভিডিঅ'টো সংগ্ৰহ কৰাত আৰু পুনৰবাৰ কৈছোঁ পিএনবি চাওক ছাবস্ক্ৰাইব কৰক লাইক কৰক আৰু পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ খুব সোনকালে আহি আছো বলক যিটো গুবাটি মই দেখুৱাইছিলোঁ সেই গুবাটিৰে এতিয়া আহি আছো ধান লৈ ইয়াত থৰৰ কথা কৈছিলোঁ এডাল বিৰিয়া মই কাণত লোৱা এডাল বিৰিয়া পুখুৰীত গা ধুইছিলোঁ এইটো পুখুৰী আকৌ আছে আপোনালোকৰ পৰা বিদায় লৈছোঁ এই ভঁৰালৰ পৰা সোণগুটি আনি মই ভঁৰালত থলোঁ।